নমস্কাৰ পশ্চিমবংগত এইবাৰ চৰ্চা হৈ পৰিছে এটা বিশেষ শব্দ হেয়া হৈছে খেলা হবে যিসকলে পশ্চিমবংগৰ ৰাজনীতি বিশেষকৈ পৰ্যবেক্ষণ কৰিছে তেওঁলোকে এই শব্দটো শুনিছে আজি আমি আপোনালোকক কম পশ্চিমবংগৰ ৰাজনীতিত কিয় এই খেলা হবে ইমান জনপ্ৰিয় হৈছে আৰু এই খেলা হবে এই শব্দটো তথা এটা গীতৰ আঁৰত থকা 25 বছৰীয়া এগৰাকী যুৱকৰ বিশেষ কাহিনী অসমৰ সমানে সমানে এতিয়া পশ্চিমবংগত নিৰ্বাচনী ৰণ তুংগত উঠিছে এইবাৰ পশ্চিমবংগত তৃণমূল কংগ্ৰেছ বনাম ভাৰতীয় জনতা পাৰ্টি মমতা বেনাৰ্জীক শাসনৰ পৰা আঁতৰাবলৈ সকলো ব্যৱস্থাই গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদীয়ে দিদি আৰু মোদীৰ মাজত এইবাৰ ৰণ কিন্তু ইয়াৰ মাজতে পশ্চিমবংগৰ নিৰ্বাচনত এইবাৰ চৰ্চাত খেলা হ'ব নিৰ্বাচনী সভাত তৃণমূলৰ কৰ্মীৰ মুখে মুখে খেলা হবে জনপ্ৰিয়তা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও ৰেলীত কৈছে খেলা হবে বিজেপিক প্ৰতিহত কৰিবলৈ টি এম চিয়ে আৰম্ভ কৰিছে খেলা হবে খেলা হবে এই নিৰ্বাচনী গীতৰ আঁৰত আছে এইগৰাকী যুৱক 25 বছৰীয়া দেৱাংশু ভট্টাচাৰ্য টি এম চিৰ মুখপাত্ৰ দেৱাংশুৱে এই খেলা হবে গীতটো লিখিছে আৰু দেৱাংশু যলৈ গৈছে তাত দেখিবলৈ পোৱা গৈছে লাখ লাখ লোক নতুন প্ৰজন্মৰ পৰা আৰম্ভ কৰি সকলোৰে মাজত জনপ্ৰিয় হৈ পৰিছে খেলা হবে বাকীটো বাদেই দিয়ক খেলা হবে এই গীতৰ বাবে দেৱাংশু এতিয়া লক্ষ্য হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টীৰো কিন্তু তাৰ পাছতো দেৱাংশুৱে কৈছে যে পশ্চিমবংগত দিদিৰ অবিহনে কোনো গত্যন্তৰ নাই এই গীতৰ তালে তালে কোৱা হৈছে পশ্চিমবংগক উত্তৰ প্ৰদেশ বনাবলৈ দিয়া নহ'ব লক্ষাধিক লোকৰ মাজত দেখিবলৈ পোৱা গৈছে খেলা হবে নতুনকৈ ৰাজনীতিৰ সৃষ্টি হৈছে এজন নেতাৰ যিগৰাকী ছ'চিয়েল মিডিয়াত যথেষ্ট জনপ্ৰিয় এই 25 বছৰীয়া যুৱকগৰাকী যলৈকে গৈছে তাতেই দেখিবলৈ পোৱা গৈছে অগণন জনতা পশ্চিমবংগৰ প্ৰতিটো সমষ্টিয়ে সমষ্টিয়ে দেৱাংশু ভট্টাচাৰ্যই প্ৰচাৰ চলাইছে আৰু প্ৰচাৰৰ মূল আহিলা হৈছে খেলা হবে
তৃণমূল কংগ্রেসৰ চৰকাৰক আঁতৰাবলৈ পশ্চিমবংগত বিজেপিয়ে সকলো পন্থা গ্ৰহণ কৰিছে। কেইবাগৰাকীও টিএমচিৰ নেতা মন্ত্ৰীয়ে ইতিমধ্যে বিজেপিটো যোগদান কৰিছে আৰু তাৰ মাজতেই আকৰ্ষণীয় হৈ পৰিছে পশ্চিমবংগৰ এই নিৰ্বাচন। শেষ আহি কোনে মাৰিব, দিদি নে নৰেন্দ্ৰ মোদী, সেয়া নিৰ্ভৰ কৰিব ভোটাৰৰ ওপৰত। কিন্তু এইগৰাকী দেবাংশু ভট্টাচাৰ্য যে অনাগত সময়ত পশ্চিমবংগৰ ৰাজনীতিত তথা তৃণমূলৰ ৰাজনীতিত অন্যতম ষ্টাৰ হিচাপে পৰিগণিত হ'ব, সেয়াও সুনিশ্চিত কৰি দিছে এই নিৰ্বাচনে। আৰু সেইবাবেই পশ্চিমবংগবাসীয়ে কৈছে খেলা হ'বে। দেবাংশু ভট্টাচাৰ্যই এইদৰে এই গীতটিক জনপ্ৰিয় কৰি তুলিছে। মমতা বেনাৰ্জীৰ মুখতো এই গীতৰেই কথা, এই শব্দটোৰেই কথা। বিভিন্ন সময়ত ৰাজনৈতিক পথাৰত, ৰাজনীতিৰ সময়ত, নিৰ্বাচনত বিভিন্ন শব্দ শুনিবলৈ পোৱা যায়। যিদৰে 2016 চনত অসমত পৰিৱৰ্তন শুনিবলৈ পোৱা গৈছিলে, 14 চনত পৰিৱৰ্তনৰ শ্লোগান শুনিবলৈ পোৱা গৈছিলে, ঠিক এইদৰে এইবাৰ পশ্চিমবংগৰ নিৰ্বাচনত চৰ্চিত হৈ পৰিছে খেলা।